জানমণি কি কৰি আছ? অ বাইদেউ আহক বহক। কি খবৰ? হে বাইদেউ কিনো কম আৰু, কফি দেচোন আমাৰ সকলোবোৰ শেষ কৰি পেলালে অ। আমাৰ দেখোন একো জীৱিকাই নোহোৱা হ'ল, ইফালে টকা পইচাৰো টনাটনি লাগিছে। ঐ শুনচোন, অসম চৰকাৰে নতুন এটা আঁচনি ৰূপায়ণ কৰিছে নহয়, নামটো স্বনিৰ্ভৰ নাৰী আত্মনিৰ্ভৰ অসম, মানে আমাৰ মাটি আমাৰ খেতি আমাৰ জীৱনৰ মূল ভেটি। এই আঁচনিটো অকল আমাৰ আত্মসহায়ক গোটত থকা মহিলাখিনিহে পাব পাৰিব। অ' হয় নেকি? এই আঁচনিটো বাৰু কেনেকৈ পাব পাৰি তুমি জানা নেকি? অঁ তো, এই আঁচনিৰ জৰিয়তে বিভিন্ন কাম কৰিব পাৰি, যেনে ঘৰৰ পুখুৰী, গাহৰিৰ গঁৰাল, গৰুৰ গোহালি, কেঁচুসাৰ, তামোলৰ বাগান, ফুলৰ বাগান, তো এই জীৱিকাত আমাক সহায় কৰিব। অ বল তেনেহ'লে, আমি এই আঁচনিটোৰ বিষয়ে আকৌ খবৰ কৰি লওঁ ভালকৈ, তাৰপিছত নিজৰ গাঁওখনৰ বিষয়ে কিছু কাম কৰিব পাৰিম। বল। IMRM হৈছে ভূমি, পানী, হাবি আৰু জৈৱিক সম্পদসমূহৰ এক সজাগ ব্যৱস্থাপনা, যিয়ে কৃষিকৰ্মৰ উৎপাদন আৰু বহন ক্ষমতা বৃদ্ধি কৰিব পাৰে। আপোনালোকে জানে যে আজিৰ পৰা কিছুমাহ আগতেই আমাৰ বৰ্তমানৰ ৰাজ্য চৰকাৰখনে অকল আত্মসহায়ক গোটৰ সদস্যসকলৰ সুবিধাৰ বাবে এখন নতুন আঁচনি ঘোষণা কৰিছিল। এই আঁচনিখনৰ নাম হ'ল স্বনিৰ্ভৰ নাৰী আত্মনিৰ্ভৰ অসম। এই আঁচনিখনৰ লগত সংলগ্ন কৰি আমি এটা পদ্ধতি আপোনালোকক শিকাব বিচাৰিছোঁ, যি পদ্ধতিটোৱে হ'ল ইণ্টিগ্ৰেটেড নেচাৰেল ৰিচোৰ্চ মেনেজমেণ্ট। INRMএ কি কৰিব? আমাক জল, জান, জমিন, জংগল আৰু জানুৱাৰ, এই গোটেইখিনি আমাৰ প্ৰকৃতিৰ লগত থাকে, এই গোটেইখিনি এটা সম্পদ হয় আৰু এইখিনিক লৈ পেলাই মানুহ জাতিয়ে বাচি আছে। গতিকে আমি যেতিয়া আঁচনি এখনো লওঁ, আমি এই কথাবিলাক যদি আমাৰ নজৰত ৰাখি পেলাই কৰোঁ, আমি আঁচনিখন দিব যাওঁতে বা লওঁতাজনে এই গোটেইখিনি ধুনীয়াকৈ একেলগে যদি লৈ আগবাঢ়িব পাৰে, তেনেহ'লে তেওঁ গোটেইখিনি লাভ উঠাব পাৰে। পাহাৰ, নদী বা পুখুৰী, হাবি, মাটিৰ প্ৰকাৰ আদিৰ দৰে সহজলভ্য সম্পদবোৰ বিবেচনা কৰি উপযুক্ত বুজাবুজিৰে এক সম্পূৰ্ণ পৰিকল্পনা গঠন কৰাই ৰিফ্লেক্টিভ গেম অৰ্থাৎ প্ৰতিফলক খেলৰ উদ্দেশ্য। ই দেখুৱাই যেতিয়া আঁচনিসমূহ যথাযথ পৰিকল্পনাৰ ভিত্তিত ৰূপায়ণ কৰা নহয়, তেতিয়া সম্পদৰ সুব্যৱহাৰ হ'ব নোৱাৰে। এফালে এনেকৈ খেলি মেলিকৈ বহি আছে আৰু এফালে এনেকৈ গোলকৈ বহি আছে, তো আপোনালোকৰ মতে এই খেলি মেলিকৈ বহাটো বেছি ভাল নে এনেকৈ চিষ্টেমেটিকৈ যে বহিছে সেইটো ভাল? এনেবোৰ খেলৰ সহায়ত পৰিকল্পনা সহজ হৈ পৰে। ইয়াৰে হৈছে এনে কিছুমান শিক্ষণ তথা নিৰ্ধাৰণ প্ৰক্ৰিয়া, য'ত অংশগ্ৰহণ কৰি ৰাইজে নিৰ্দিষ্ট বিষয়ৰ বুজন পৰিমাণে তথ্য সংগ্ৰহ কৰিব পাৰে, ফলত পাছৰ পৰ্যায়ৰ পৰিকল্পনা আৰু কামসমূহ তেনেই উজু হৈ পৰে। ছ'চিয়েল মেপিং অথবা সামাজিক মানচিত্ৰৰ জৰিয়তে নিৰ্দিষ্ট ঠাই এটুকুৰাত জনবসতিৰ ঘনত্ব অথবা বিশেষত্ব, লগতে ভিন ভিন ধৰণৰ মানুহ যেনে পুৰুষ, মহিলা, বয়স্ক, শিশু, শিক্ষিত, অশিক্ষিত আদিৰ দৰে তথ্যৰ এক দৃশ্যমান মানচিত্ৰ প্ৰতিবেদন। এইখিনিৰ পৰা আমাৰ আমজঙা হাইৰত হয় আমাৰ হাতীমুৰা গাঁৱত সোমোৱা, তাৰপিছত এইবাৰ এইফালেদি আহিলে আমাৰ হাতীমুৰা নিজৰ গাঁওখনত, এতিয়া তিনিআলি থাকিল, ইফালে গ'ল আমাৰ হাতীমুৰা খাল পৰা যোৱা ৰাস্তা, এতে থাকিল এটা কালভাৰ আৰু এই দিশটো আছে কালভাৰ, তাৰপিছত এইটো হ'ল মেইন ৰাস্তা আহিল, এতিয়া আছিল আমাৰ একটা গ্ৰাম্য সংগঠনৰ ঘৰ একটা আছে, তাৰপিছত আছে আমাৰ অংগনবাদী একটা, আৰু আছে আমাৰ এটা ৰংগমঞ্চ একটা আছে, আৰু যুৱ সংঘৰ ক্লাবৰ একটা আছে, তাৰপিছত ইফালে পাহাৰলৈ গুচি যোৱা ঘৰ আছে, একগৃহৰ মানুহৰ ঘৰ আছে, আমাৰ SHG সদস্য মহিলাবিলাকৰে ঘৰ। নিৰ্দিষ্ট আঁচনিৰ ফলত থকা ঠাই অনুসৰি কোনসকল হিতাধিকাৰী কেনেদৰে লাভান্বিত হ'ব সেই কথা ছ'চিয়েল মেপিঙৰ সহায়ত জানিব পাৰি। সৰ্বসাধাৰণৰ সম্পত্তি আৰু সম্পদ চিনাক্তকৰণৰ দ্বাৰা কাৰ বাবে কি ভাল হ'ব সেয়া ৰিচোৰ্চ মেপিঙৰ সহায়ত স্পষ্টকৈ বুজি ল'ব পাৰি। সেইদৰে জনগোষ্ঠীটোৰ উমৈহতীয়া সম্পদ সম্পত্তিসমূহ আঁচনি ৰূপায়ণত কিদৰে ব্যৱহৃত হ'ব সেয়াও ৰিচোৰ্চ মেপিঙেই উদঙাই দিয়ে। তো বাইদেউ, আজি আপোনালোকৰ গাঁৱৰ যিখন মেপ বনালে,
তো এই মেপখনৰ পৰা আপোনালোকে আপোনালোকৰ সম্পদবিলাক কত কত কি আছে তো সেইখিনি আপোনালোকে দেখুৱালে যে পাহাৰখন কোনপিনে আছে আমাৰ পূবপিনে আছে পূবপিনে কি হৈছে আমাৰ ওখ ঠাই আৰু আৰু পশ্চিমপিনে কি হৈ আছে আমাৰ দ ঠাই হয়নে এই নদীখন আমি বচাব লগা হ'লে আমি ৰাইজ একেলগে হয়নে এইখন স্কিমত সোমাব লাগিব তেতিয়াহে আমাৰ উদ্ধাৰ হ'ব নহ'লে আমাৰ এইখিনি জেগা আমাৰ কি হৈ আছে খুহি যাই আছে না এইটো বামুণ ডবা এটা ডাঙৰ এতিয়াও পুখুৰী এটা বনাব পাৰে আমি এইখিনিও যদি আমি সোমাই দিনা এতিয়া পুখুৰী বা ৰাইজোহা পুখুৰী চিষ্টেমো হৈ যাব তাতে এটা পানী ষ্টক কৰা পথাৰত যোৱা পথাৰ পুখুৰী নিচিনাও হৈ যাব ৱেলথ ৰেংকিং অথবা ধন সম্পদৰ মূল্যায়ন হ'ল এনে এক পিয়াৰে পদ্ধতি যিয়ে লোকসকলৰ আৰ্থিক দিশটো জিলিকাই দেখুৱায় ইয়াৰ সহায়ত পৰিয়ালসমূহৰ ভিন ভিন আৰ্থিক অৱস্থাৰ উমান লৈ সেইমতে আঁচনিৰ কাম আগবঢ়াব পাৰি যোনগৰাকী বাইদেউয়ে বেছিকৈ শিলগুটি পাইছে সেইগৰাকী বাইদেউয়ে ধনী হয় আৰু যিগৰাকী বাইদেউয়ে কমকৈ শিলগুটি পাইছে সেইগৰাকী বাইদেউয়ে দুখীয়া হয় তো আমি অগ্ৰাধিকাৰ দিব লগা হ'লে আমি নিজৰ মাজতে এনেকুৱা যোনগৰাকী বাইদেউ দুখীয়া হয় যেনেকৈ পুখিলা বাইদেউ আমি নাম্বাৰ ওৱানত ৰাখিবই লাগিব ট্ৰান্সিয়েক্ট ৱাক অথবা ক্ষেত্ৰ ভ্ৰমণত পানী যোগান আৰু পৰিচ্ছন্নতা আদিৰ বুজ লোৱাৰ উদ্দেশ্যে স্থানীয় লোকৰ সৈতে নিৰ্দিষ্ট জনজাতীয় অথবা প্ৰকল্পিত এলেকাৰ মাজেৰে সংগবদ্ধভাৱে খোজকাঢ়ি যোৱা হয় লগতে একে বিষয়ৰে এখন চিত্ৰ প্ৰস্তুত কৰি উলিওৱা হয় সামাজিক মানচিত্ৰ ৰিচোৰ্চ মেপিং অথবা সম্পদৰ মানচিত্ৰ ৱেলথ ৰেংকিং অথবা ধন সম্পদৰ মূল্যায়ন আৰু ট্ৰান্সিয়েক্ট ৱাক অথবা ক্ষেত্ৰ ভ্ৰমণৰ ফলাফলসমূহ একেলগে অধ্যয়ন কৰি পৰৱৰ্তী পদক্ষেপ লোৱা হয় যাতে হিতাধিকাৰীসকলে অভাৱ অনুসৰি সুবিধা আদায় কৰিব পাৰে আৰু INRMৰ জল জন জমিন জংঘল তথা জানুৱাৰ ভিত্তিক দৃষ্টিভংগী অটুট থাকে গ্ৰাম সভাত সিদ্ধান্তসমূহ থিৰাং হ'লেই প্ৰপত্ৰ পূৰ কৰা প্ৰক্ৰিয়া আৰম্ভ হৈ যায় হিতাধিকাৰীসকলৰ প্ৰপত্ৰসমূহ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ খণ্ড উন্নয়ন প্ৰবন্ধকক জমা দিয়া হয় অসমৰ গুৰুভাগ মানুহৰেই জীৱিকা মূলতঃ প্ৰাকৃতিক সম্পদ যেনে পানী অৰণ্য আৰু ভূমিৰ ওপৰত নিৰ্ভৰশীল কিন্তু জলবায়ু পৰিৱৰ্তন বনাঞ্চলৰ অৱক্ষয় কৃষিভূমিৰ সঠিক উপযোগিতাৰ অভাৱ আদিৰ ফলত সম্পদৰ যথাযথ প্ৰয়োগ কাহানিও সম্ভৱপৰ হৈ নুঠে জলজ বনজ আৰু খনিজ সম্পদসমূহৰ সঠিক ব্যৱহাৰেই হৈছে সংহত প্ৰাকৃতিক সম্পদৰ প্ৰবন্ধন অৰ্থাৎ INRMৰ উদ্দেশ্য আমি সকলোৱে স্বনিৰ্ভৰ নাৰী আত্মনিৰ্ভৰ অসম আঁচনিখনৰ সুবিধাসমূহ লওঁ।